Rajya Sabha nirbachanok loi tatpor hoi porise hahok biruthi duita pakkha bortoman jothesto tatpor rajyor prothom baror babe Rajya Sabha nirbachanor prosar solua anki porilokkhito hoise ditiyo dinao bidhayak obakhot congress prathi Ripun Borai prosar obhijanor nami pora dekha gol 31 marchot Rajya Sabha nirbachan Ripun Bora biruthi rumoyhotia prathi aru anhate dugoraki koi prathi thiyo korwaise hahokiyo pakkha pobitro margherita BJP prathi hisabe ei nirbachoni jujot obotirno hoise Rajya Sabhar ankhon akhonor babe UPPL or Prati, Ronagora Narsari, Uasset, Teo Protidonita, or I said. Otta the Dinu Goraki Prati, Majot, it is a test of Porta, Kibal Prati and Nohom, Rajya Sabha Nirbachan, Party Lagipurise, Nijor, Prokipito Prati, Joy Kurwar, Onkot, Aru A Party. Party Homohor, Jidhon or Onkobur Solis, Homantral Kodeka, who said, Ebar, Hotu Protombar Babenikwa, who said, J. Hahok Bidutir. নির্বাচনী ক্যাম্পেইন চলিছে রাজ্যসভা নির্বাচনৰ প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে অধ্যক্ষ কৈছিল বিধানসভাৰ মজিয়াত যে ইলেকচন হয় নির্বাচনত ক্যাম্পেইনিং কৰিব পাৰে প্ৰচাৰ চলাব পাৰে আৰু তাৰ পিছত দেখা গৈছে এই প্ৰচাৰ অভিযান আৰু অধিক গতি লৈছে দ্বিতীয় দিনা বিধায়ক আবাকত কংগ্ৰেছ প্ৰাৰ্থী ৰিপুণ বৰাক এই ধৰণে দেখা গ'ল তেওঁ প্ৰচাৰ অভিযান চলালে বিধায়কসকলৰ ঘৰে ঘৰে গ'ল আৰু তেওঁক ভোট দিয়াৰ বাবে আহ্বান কৰিলে অনুৰোধ কৰিলে 31 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভা নির্বাচন ঘরলে আইছে এটা মানে জাস্ট আনুষ্ঠানিকতা নাহিলেও তেওঁলোকে ভোট দিব কারণ এটো এটা দলীয় আদর্শৰ কথা কিন্তু আহিছো এটা জাস্ট এটা গুডউইল ক্রিয়েট কৰিবলে তেওঁলোকৰ শুভেচ্ছা বিচাৰি আছে ঘরলে আহিছো কিন্তু সংখ্যা না থাকার পিছতো বিজেপি ক্যান্ডিডেট সেটোলৈ জিকিম বুলি আত্মবিশ্বাসে মন্তব্য কৰিছে সিএম সেটো এতিয়া সেটো তেওঁলোকৰ কথা মইনো কি কম এটো নিয়মতে এটো দলতন্ত্ৰ এটা অশুভ পৰম্পৰা আগতে এনেকুৱা নাছিলে আগতে এতিয়া বাকীবিলাক ষ্টেটত গোটেই ভাৰতবৰ্ষতে দল মত নিৰ্বিশেষে যি দলৰেই চৰকাৰ নহওক বিজেপিৰেই হওক কংগ্ৰেছৰেই হওক যদি সংখ্যা নাথাকে তেতিয়াহ'লে তেওঁলোকে প্ৰাৰ্থী নিদিয়ে এনেকেই ৰাজ্যসভা ইলেকশ্যনবিলাক প্ৰায় হয় সংখ্যা নাথাকে এতিয়া সংখ্যা নথকাৰ পিছত তেওঁলোকে দিছে ডেফিনেটলি তেওঁলোকে গণতন্ত্ৰক অপব্যৱহাৰ কৰিব তেওঁলোকে গণতন্ত্ৰৰ প্ৰমূল্যবোধক ধ্বংস কৰিব হয় ক'ৰবাৰ বিধায়ক কংগ্ৰেছ সমৰ্থক বা বিৰোধী দলৰ বিধায়কক তেওঁলোকে হয়তো কিবা কৰি তেওঁলোকে কিনা বেচা কৰিব পাৰিম বুলি হয়তো তেওঁলোকে ভাবিছে সেইকাৰণে তেওঁলোকে দিছে